Himatsingka poriyalor khoma bhikha. Hongbadmel hombodhon koriyei prathome joy ay ahom. Joy ay ahom. Logote ahom bakiloi hat korjur kori khoma prarthona. Kormosori korat durbyohorok loi dukh prakash Rishabhor poriyalor. Rishabh Himatsingka ke behalf me मैं अपॉलोजी मांगना चाहूँगा. जो इंसिडेंट हुआ बहुत ही अनफॉर्चुनेट इंसिडेंट हुआ. कमल दास हम लोग के एक फैमिली मेंबर की तरह था. आज हम लोग के साथ बहुत साल से काम कर रहा था एंड अभी भी हम लोग के साथ हम लोग चाहेंगे कि वो काम करे. जो भी इंसिडेंट हुआ उसके लिए हम लोग माफ़ी चाहते हैं एंड ये ऐसा कभी होगा नहीं. तो प्लीज़ आई रिक्वेस्ट कि आप लोग सब इस मैटर को फॉरगिव करके हम लोग साथ में आगे बढ़े. जॉय आए अहम. অবশেষত সংবাদমেল পাতি অসমবাসীৰ ওচৰত হাত কৰজোৰ কৰি ক্ষমা খুজিলে ঋষভ হিমতসিংকাৰ পৰিয়ালে. প্ৰতিষ্ঠানটোৰ ছাৰ্ভিচিং শাখাৰ এজন কৰ্মচাৰীক এটা সামান্য কথাত কাণত ধৰাই শাস্তি দিছিল ঋষভ হিমতসিংকাই. এই ঘটনাটোক লৈ প্ৰতিষ্ঠানটোৰ অন্য কৰ্মচাৰীৰ লগতে বিভিন্ন দল সংগঠনে ধাৰাবাহিকভাৱে আন্দোলন অব্যাহত ৰাখিছিল. কর্মচারীক এনে অমানবীয় শাস্তি বিহার বাবে ঋষভ হিমতসিংকার বিরুদ্ধে দিসপুর থানাত এজাহারও দাখিল করেছিল কেইবাটাও সংগঠনে. দাবি উঠিছিল অসমবাসীর ওসর ক্ষমা খোঁজক ঋষভে. কিন্তু ঋষভ হিমতসিংকাই ক্ষমা নুখুজি পলাই গৈছিল শিলংলৈ. সহযোগ করা নাছিল দিসপুর আরক্ষীকো. ইয়ার মাজতে দেওবারে সোনাপুরের এখন রিজর্টর পৰা দিসপুর আরক্ষীয়ে গ্রেপ্তার করে ঋষভক. লগে লগে সোমবারে ঋষভর পরিয়ালে এক সংবাদমেল যোগে হয়ে যাওয়া ঘটনাক লৈ ক্ষমা খোঁজে অসমবাসীর ওসর. জিতনে লোক ইয়ে যো লোক ইয়ে দেখ রে জিতনে আসামিজ লোক হ্যাঁ আসাম মে আসাম কে বাহার ইয়ে সবকে লিয়ে হ্যাঁ মেসেজ সিফ ইহাঁ কে লোগো কে লিয়ে নেই ইহাঁ জিতনে ভি আসামিজ কমিউনিটি হ্যায় অক্রস দ্য ওয়ার্ল্ড আই উড লাইক টু সে দ্যাট প্লিজ ইউ নো ফরগিভ আস এন্ড দিস ইনসিডেন্ট ওয়াজ রিগ্রেটেবল এন্ড উই আর ডিপলি সরি ফর দিস. ঋষভৰ পৰিয়ালৰ প্ৰতিশ্ৰুতি অদূৰ ভৱিষ্যতে কোনো কৰ্মচাৰীৰ লগত এনেধৰণৰ দুৰ্ভাগ্যজনক ঘটনা সংঘটিত নহয়। আবি যো গলতি হুই গলতি তো গলতি হে আই গিভ দ্য এশ্যুৰেন্স কি ইয়ে কবি নহি হোগা অৰ হোনা নহি চাহিয়ে থা সো আই উইল আস্ক ফৰ ফৰগিভনেস কি আপ লোগ হম লোগ কো মাফ কৰে. সামান্য অজুহাততে কৰ্মচাৰী খাস্তি দি এতিয়া ৰঙা ঘৰত ঋষভ হিমতসিংকা. মুখত জয় আই অসম কৈ অসমবাসীকো ক্ষমা ভিক্ষা পৰিয়ালৰ. কিন্তু প্ৰশ্ন হয় এনে ঘটনাৰ পৰা শিক্ষা ল'বনে ঋষভ হিমতসিংকাৰ দৰে উদণ্ড ব্যৱসায়ীয়ে নে কৰ্মচাৰীৰ দুৰ্বলতাৰ সুযোগ লৈ অমানৱীয় কাৰ্য সংঘটিত কৰি যাব এই চাম সুবিধাবাদী ব্যৱসায়ীয়ে সেয়া সময়েহে ক'ব. কেমেৰা বিপ্লৱ পালৰ সৈতে বীৰিঞ্চি কুমাৰ ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট.